আঠাউন্নত ভৰি বলিউডৰ বাদশাহৰ শাহৰুখ খানৰ উপজা দিনত বাসগৃহত গুণমুগ্ধৰ বীৰদি বাদ নোপোৱা ভিৰ লাখ লাখ অনুৰাগীয়ে মাজনিশা বাৰ বজাত সৃষ্টি কৰিলে উৎসৱ মুখৰ পৰিৱেশ কিং খানৰ মুম্বাইৰ বাসগৃহ মন্নতৰ সন্মুখত এয়া আগতীয়া দীপাৱলী ইমান ভালপোৱা মৰম আওকাণ কোনে কৰিব পাৰে মন্নতৰ চাদৰ ৰেলিঙত উঠি সকলো অনুৰাগীকে হাত জোকাৰি জোকাৰি কিং খানে জনালে অভিবাদন এটা কলা টি শ্বাৰ্ট আৰু টুপি পিন্ধি ওলাই অহা শ্বাহৰুখে মাজনিশা লক্ষাধিক অনুৰাগীৰ এই অকুণ্ঠ মৰম দেখি প্ৰকাশ কৰিলে অন্তৰৰ কৃতজ্ঞতা অনুৰাগীক ছাৰপ্ৰাইজ দি শ্বাহৰুখে ঘোষণা কৰিলে জন্মদিনৰ দিনাই আহিবলগীয়া নৱতম ছবি ডুমকিৰ ট্ৰেইলাৰ ৰিলিজৰ কথা উল্লেখযোগ্য শ্বাহৰুখৰ জন্মদিনটোত তেওঁৰ ছবি জৱানকো অতিথি প্লেটফৰ্মত ৰিলিজ দিয়া হৈছে ইফালে 1 নৱেম্বৰৰ দিনটোতে দেশৰ অগ্ৰণী মহিলা উদ্যোগী তথা উদ্যোগপতি মুকেশ আম্বানীৰ পত্নী ৰিলায়েন্স ফাউণ্ডেশ্যনৰ চেয়াৰমেন নীতা আম্বানীয়েও 3 সহস্ৰাধিক শিশুৰ মুখত হাঁহি বিলাই উদযাপন কৰিলে তেওঁৰ 60 সংখ্যক জন্মদিৱস অনগ্ৰসৰ পৰিয়ালৰ সন্তান 3000 কণমানিৰ সৈতে একেলগে কেক কাটিলে নীতা আম্বানীয়ে স্কুলৰ পৰা বঞ্চিত এইসকল কণমানিক উপহাৰ খেলনা সামগ্ৰী বিলাই একেলগে ভোজনো কৰোৱালে ইফালে নীতা আম্বানীৰ জন্মদিনৰ সৈতে সংগতি ৰাখি অন্নসেৱা আঁচনিৰ অধীনত 15খন ৰাজ্যৰ 1,40,000 দৰিদ্ৰ লোকক ভোজনৰ ব্যৱস্থা কৰোৱা হয় ৰিলায়েন্সৰ স্বেচ্ছাসেৱকৰ সহযোগত এইসকল লোকক প্ৰয়োজনীয় আন আন সাহায্য সামগ্ৰীও বিতৰণ কৰোৱা হয় ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আঠাউন্নত ভৰি বলিউডৰ বাদশাহৰ শ্বাহৰুখ খানৰ উপজা দিনত বাসগৃহত গুণমুগ্ধৰ বীৰদি বাদ নোপোৱা ভিৰ লাখ লাখ অনুৰাগীয়ে মাজনিশা 12 বজাত সৃষ্টি কৰিলে উৎসৱ মুখৰ পৰিৱেশ কিং খানৰ মুম্বাইৰ বাসগৃহ মন্নতৰ সন্মুখত এয়া আগতীয়া দীপাৱলী ইমান ভালপোৱা মৰম আওকাণ কোনে কৰিব পাৰে মন্নতৰ চাদৰ ৰেলিঙত উঠি সকলো অনুৰাগীকে হাত জোকাৰি জোকাৰি কিং খানে জনালে অভিবাদন এটা কলা টি শ্বাৰ্ট আৰু টুপি পিন্ধি ওলাই অহা শ্বাহৰুখে মাজনিশা লক্ষাধিক অনুৰাগীৰ এই অকুণ্ঠ মৰম দেখি প্ৰকাশ কৰিলে অন্তৰৰ কৃতজ্ঞতা অনুৰাগীক ছাৰপ্ৰাইজ দি শ্বাহৰুখে ঘোষণা কৰিলে জন্মদিনৰ দিনাই আহিবলগীয়া নৱতম ছবি ডুমকিৰ ট্ৰেইলাৰ ৰিলিজৰ কথা উল্লেখযোগ্য শ্বাহৰুখৰ জন্মদিনটোত তেওঁৰ ছবি জৱানকো অতিথি প্লেটফৰ্মত ৰিলিজ দিয়া হৈছে ইফালে 1 নৱেম্বৰৰ দিনটোতে দেশৰ অগ্ৰণী মহিলা উদ্যোগী তথা উদ্যোগপতি মুকেশ আম্বানীৰ পত্নী ৰিলায়েন্স ফাউণ্ডেশ্যনৰ চেয়াৰমেন নীতা আম্বানীয়েও 3 সহস্ৰাধিক শিশুৰ মুখত হাঁহি বিলাই উদযাপন কৰিলে তেওঁৰ 60 সংখ্যক জন্মদিৱস অনগ্ৰসৰ পৰিয়ালৰ সন্তান 3000 কণমানিৰ সৈতে একেলগে কেক কাটিলে নীতা আম্বানীয়ে স্কুলৰ পৰা বঞ্চিত এইসকল কণমানিক উপহাৰ খেলনা সামগ্ৰী বিলাই একেলগে ভোজনো কৰোৱালে ইফালে নীতা আম্বানীৰ জন্মদিনৰ সৈতে সংগতি ৰাখি অন্নসেৱা আঁচনিৰ অধীনত 15খন ৰাজ্যৰ 1,40,000 দৰিদ্ৰ লোকক ভোজনৰ ব্যৱস্থা কৰোৱা হয় ৰিলায়েন্সৰ স্বেচ্ছাসেৱকৰ সহযোগত এইসকল লোকক প্ৰয়োজনীয় আন আন সাহায্য সামগ্ৰীও বিতৰণ কৰোৱা হয় ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট